অলপ বেলেগ কৰিছোঁ আৰু বেলেগে কৰে চিনেমা ভাল হৈছে টেকনিকেলি চবেই ভাল পাইছে সেইটোৱে ফূৰ্তি চবেই চাওক খালি এইটোৱে আৰু বিশেষকৈ জুবিন গাৰ্গৰ কেৰেক্টাৰটো সঁচাই ভাল লাগিছে যে নাইচ মুভি সকলোৱে আহক ডক্টৰ বেজবৰুৱা টু ফান চাওক নমস্কাৰ বন্ধুসকল মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু আপোনালোকে চাই আছে আইলেণ্ড ব্লগছ 2.0 অসমৰ প্ৰায় সংখ্যক ছবি গৃহত শুকুৰবাৰে বীৰ দি বাট নোপোৱা অৱস্থা অধিকাংশ ছবি গৃহ হাউচফুল টিকট বিচাৰি হাহাকাৰ দৰ্শকৰ মাজত এয়াই অসমীয়া ছবিৰ প্ৰতি অত্যন্ত মোহ দৰ্শকৰ ডক্টৰ বেজবৰুৱা টুৰ প্ৰতি অভূতপূৰ্ব সঁহাৰি শুকুৰবাৰে অসমৰ 142খন পৰ্দাত মুক্তি পালে ডক্টৰ সঞ্জীৱ নাৰায়ণ আৰু ডক্টৰ অক্ষতা নাৰায়ণৰ প্ৰযোজনাৰে প্ৰয়াত নিপন গোস্বামীৰ পৰিচালনাৰ ছবি ডক্টৰ বেজবৰুৱা টু আপোনাক নোসোধাকৈ আজিকালি মই পানী এটিপিও নাখাওঁ কিবা প্ৰমাণ ল ছবিটাক ভাৰতৰ 8টা ছবিগৃহত ডক্টৰ বেজবৰুৱা ছবিৰ দৰ্শনী শুকুৰবাৰে অসমৰ প্ৰায়কেইটা ছবিগৃহলৈ প্ৰথম দিনাৰ প্ৰথম দৰ্শনী চাবলৈ আহিল দৰ্শক কণমানি জনীৰ পৰা বয়োজ্যেষ্ঠজনলৈ ডক্টৰ বেজবৰুৱা টু চোৱাৰ হেঁপাহ উৎকণ্ঠা এটা আছিলে আৰু প্ৰথম দিনা চোৱাৰ এটা ইচ্ছা এটা এইকাৰণে যে অসমীয়া ৰাইজে যাতে অসমীয়া চিনেমাসমূহ যাতে চায় কাৰণ অসমীয়া ৰাইজে যদি অসমীয়া চিনেমা নাচায় তেতিয়া অসমীয়া চিনেমাৰ ভৱিষ্যত খুব বেয়া বহুত ধুনীয়া ছবি প্ৰথমতে এক্টিংটো বহুত ধুনীয়া লাগিছে প্লাছ কেমেৰাৰ যিবিলাক এংগল হয় কেমেৰা যেনেকুৱা কৰিছে বা গানকেইটা বহুত ধুনীয়া লাগিছে বহুত ভাল লাগিছে বহুত ভাল লাগিছে পাইছোঁ আগৰ মুভিবিলাকতকৈ যথেষ্টখিনি উন্নত মানদণ্ডৰ হৈছে অভাৰঅল ভাল হৈছে ভাল লাগিল জুবিন গাৰ্গৰ এক্টিংবিলাকো ভাল লাগিল খুব ভাল লাগিছে গোটেইকেইটাৰ সমান আহিছিলে কোনোবা যদি আহিল পৰিয়ালবৰ্গৰ লগত আন কোনোবাই আহিল বন্ধুবৰ্গৰ লগত ডক্টৰ বেজবৰুৱা চাই নষ্টালজিক হোৱা একাংশই উৎসুকতাৰে ডক্টৰ বেজবৰুৱা টু চাবলৈ আহিল বৃহস্পতিবাৰে ইতিমধ্যে মহানগৰীৰ প্ৰিভিয়াৰ ছবিগৃহত ছবিখনৰ প্ৰিমিয়াৰ সম্পন্ন হয় অসমৰ শিল্পী সাংবাদিক সাহিত্যিক ছবি সমালোচক সকলোৱে সন্ধিয়া উপভোগ কৰে ডক্টৰ বেজবৰুৱাটো ছবিখন চাই সকলোৱে একেমুখে ক'লে ভাল লাগিল চাই ঘাটিক ভাল পাল চুপাৰ দুপাৰ মানে চাই খুব ভাল পাল তাত ভাল লাগিছে ভাল লাগিল খুব ভাল লাগিছে প্লিজ ডু কাম টু ৱাচ ডক্টৰ বেজবৰুৱা ইটছ এক্সেলেণ্ট আৰু ভেৰি কুইক খুব ফাষ্ট ক্ষিপ্ৰ গতিত চলা এখন চিনেমা যে আমি বাস্তৱত অসমত থাকি পেলাই আমি বলিউডক টক্কৰ দিব পৰা আজি হৈ গৈছোঁ মই ডক্টৰ বেজবৰুৱা চাইছোঁ আমাৰ অন্তৰত আছে আৰু এইখন পৰিৱৰ্তন আহিছে পৰিৱৰ্তনৰ লগত খাপ খুৱাই খুব সুন্দৰভাৱে চিত্ৰনাট্য লৈ গৈছে ৰাজদীপে গোটেই চিনেমাখন মানে মই কৈছোঁ নহয় এটা কমপ্লিট পেকেজ আৰু এইখন যদি কোনোবাই নাচায় তেতিয়াহ'লে ডাঙৰ মিছ চ' অভাৰঅল ইজ এ ভেৰি গুড পেকেজ অলপ বেলেগ কৰিছোঁ আৰু বেলেগে কৰে চিনেমা ভাল হৈছে টেকনিকেলি চবেই ভাল পাইছে সেইটোৱে ফূৰ্তি চবেই চাওক খালি এইটোৱে আৰু বিশেষকৈ ডি এছ পি ক্ৰাইম ব্ৰাঞ্চৰ মহাদেৱ বৰবৰাৰ চৰিত্ৰত অভিনয় কৰা জুবিন গাৰ্গৰ অভিনয়ৰ প্ৰশংসা কৰিলে সকলোৱে বিশেষকৈ জুবিন গাৰ্গৰ কেৰেক্টাৰটো সঁচাই ভাল লাগিছে যে নাইচ মুভি সকলোৱে আহক ডক্টৰ বেজবৰুৱা টু ফান চাওক এটা বেলেগ ধৰণে কৰিছে সেইকাৰণে খুব ভাল লাগিছে দেখি আৰু খুব এণ্টাৰটেইনিং কৰি ৰাখিছে ছবিখনৰ প্ৰযোজক ডক্টৰ সঞ্জীৱ নাৰায়ণ আৰু ডক্টৰ অক্ষতা নাৰায়ণৰ আহ্বান অসমৰ ৰাইজলৈ কৈছিলোৱে আৰু আজি প্ৰমাণ হৈ গ'ল চবৰ আগত চবেই ভাল পাইছে গতিকে অসমৰ ৰাইজক অনুৰোধ জনাইছোঁ ওলাই আহক আৰু ছবিখন চাওক এণ্টাৰটেইন হৈ ঘূৰি যাব ঘৰ মই খুবেই আশাবাদী মই জানো যে যি ধৰণে আমি কষ্ট কৰিছোঁ যি ধৰণে আমি কোনো ধৰণে কম্প্ৰমাইজ নকৰাকৈ এই চিনেমাখন প্ৰডিউচ কৰিছোঁ যি ধৰণে টেকনিকেলি আমি চিনেমাখন কৰিছোঁ মই জানো অডিয়েঞ্চে খুব ভাল পাব অসমবাসীক জনাইছোঁ যে এইখন খুব ভাল ছবি হৈছে আপোনালোকে ওলাই আহক আৰু চিনেমা হলত চিনেমাখন উপভোগ কৰক খুব ভাল হৈছে ইপিনে নয়দা বাংগালুৰু আৰু হায়দৰাবাদৰ ছবিগৃহতো দৰ্শকৰ আশানুৰূপ সঁহাৰি বেজবৰুৱাৰ টিকট হাতত লৈ চিনেমা চোৱাৰ আনন্দ এনেদৰে প্ৰকাশ কৰিলে একাংশ দৰ্শকে ইপিনে সাংস্কৃতিক কৰ্মী সমীৰ ৰয়ে নিজাববীয়াকৈ চলালে ডক্টৰ বেজবৰুৱা টুৰ প্ৰচাৰ
গাঁৱে ভূঁয়ে বাগানে পথে সকলোতে ডক্টর বেজবৰুৱা টুৰ প্ৰচাৰ চলোৱা সমীৰ ৰয়ে ডক্টর বেজবৰুৱাৰ ৰিজাৰ্ভ বাছ অসমীয়া বোলছবি চাবলৈ যাও শীৰ্ষক কাৰ্যসূচীৰে চলালে ব্যাপক প্ৰচাৰ। এয়াই যেন অসমীয়া ছবিৰ জয়যাত্ৰা। যি সময়ত বলিউড দক্ষিণৰ ছবিৰ প্ৰতি দৰ্শকৰ মোহ বাঢ়িছে, তেনে সময়তে এক প্ৰত্যাহ্বান লৈ ডক্টৰ বেজবৰুৱাটোৱে প্ৰত্যেকজন অসমীয়াৰ মনত এক মধুৰ সাজ বহুৱাবলৈ সক্ষম হৈছে। ছবিগৃহত আগতীয়াকৈ টিকট বুকিঙৰ প্ৰক্ৰিয়াৰে যেন ডক্টৰ বেজবৰুৱাটোৱে ৰচিছে অভিলেখ, সূচনা কৰিছে অন্য এক ধাৰাৰ। গতিকে ছবিগৃহলৈ আহি ছবি উপভোগ কৰক আৰু অসমীয়া ছবি এনেদৰেই জীয়াই ৰাখক। এটা নাম বিশেষ আবেগ, মই গ্ৰেজুয়েট। গ্ৰেজুয়েট কাৰণে শিল পুখুৰীলৈ নাযায়, তেনেহলে কি নাক কটা পুখুৰী নে দীঘলী পুখুৰীলৈ যাওঁ? মৃত্যুৰ পাছতে অভিলেখ গঢ়িলে নিপন গোস্বামী, ডাক্তৰ বেজবৰুৱাৰ জৰিয়তে ন ন অভিলেখ। অসমীয়া চিনেমাৰ এগৰাকী সুদৰ্শন নায়ক নিপন গোস্বামী। দশকৰ পাছত দশক ধৰি দৰ্শকক মোহচন্ন কৰি আহিছে নিপন গোস্বামীয়ে। প্ৰথমতে শিশু শিল্পী হিচাপে, তাৰ পাছত নায়ক হিচাপে, আৰু তাৰ পাছত এগৰাকী বৃদ্ধৰ চৰিত্ৰত অভিনয় কৰিও সফলতা বুটলিবলৈ সক্ষম হৈছে নিপন গোস্বামী। এতিয়া মৃত্যুৰ পাছতো যেন নিপন গোস্বামীয়ে গঢ়ি থৈ গ'ল অভিলেখ। এই অভিলেখ গঢ়িলে ডাক্তৰ বেজবৰুৱাৰ জৰিয়তে। ডক্টৰ বেজবৰুৱা নিপন গোস্বামীৰ দ্বাৰা পৰিচালিত আৰু অভিনীত শেষৰখন চিনেমা। চিনেমাখনৰ বাবে বহুত আশাবাদী আছিল নিপন গোস্বামী। নিজে উদ্যোগ লৈ চিনেমাখনৰ সকলোবোৰ কাম কৰিছিল, চিনেমাখনক এক নতুন মাত্ৰা প্ৰদান কৰিছিল। কায়িক দেহেৰে চিনেমাখনৰ উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকিব নোৱাৰিলে নিপন গোস্বামীয়ে, কিয়নো এই সংসাৰ ত্যাগ কৰি গৈছে গোস্বামীয়ে। কিন্তু নিপন গোস্বামী নহ'লেও নিপন গোস্বামীৰ আবেগ আছে, নিপন গোস্বামীয়ে কৈ থৈ যোৱা কামৰ মূল্য আছে। সেই মূল্য যেন দিলে অসমীয়াই, সেই মূল্য দিলে অসমৰ চিনেমা প্ৰেমী হাজাৰ হাজাৰ ৰাইজে। চিনেমা হললৈ সোঁত বৈছে অসমীয়াৰ, অসমীয়া চিনেমা ভাল পোৱা প্ৰতিজন দৰ্শকে গৈছে নিপন গোস্বামীৰ দ্বাৰা পৰিচালিত শেষৰখন চিনেমা চাবলৈ। প্ৰতিটো চিনেমা হলতেই হাউচফুল, প্ৰতিটো চিনেমা হলতে দৰ্শকৰ বিপুল সঁহাৰি, সকলোতে যেন এতিয়া ডক্টৰ বেজবৰুৱাটোৰ চমক। মুক্তিৰ দিনাই ডক্টৰ বেজবৰুৱাটোৰ বিশেষ আলোড়ন, বক্স অফিচত গ্ৰেণ্ড অপেনিং ডক্টৰ বেজবৰুৱাটোৰ। প্ৰথম দিনা ডক্টৰ বেজবৰুৱাটোৱে সংগ্ৰহ কৰিলে 41.2 লাখ টকা। অসমীয়া ছবিৰ ক্ষেত্ৰত অভিলেখৰ অপেনিং ডক্টৰ বেজবৰুৱাটোৰ প্ৰথম দিনা সৰ্বাধিক ধন সংগ্ৰহৰ ক্ষেত্ৰত সৰ্বকালৰ অভিলেখ। আনহাতে ডক্টৰ বেজবৰুৱাটোৱে IMDb ৰেটিঙতো লাভ কৰিছে 8.3%, যি নিজেই এক অভিলেখ। এইদৰে অসমীয়া চিনেমা জগতৰ এক নতুন অভিলেখ সৃষ্টি কৰিলে ডক্টৰ বেজবৰুৱাটোৱে। এই অভিলেখ নিপন গোস্বামীৰ, এই অভিলেখ চিৰসেউজ অভিনেতাগৰাকীৰ, যিগৰাকী অভিনেতা আজি আমাৰ মাজত উপস্থিত নাই, কিন্তু তেওঁ বনোৱা শেষৰখন চিনেমা চাবলৈ দৰ্শকৰ ভিৰ লাগিছে, চিনেমা হললৈ গৈছে হাজাৰ বিজাৰ জনতা। এই প্ৰমাণ কৰে নিপন গোস্বামীক লৈ কিমান আশাবাদী আছিল অসমীয়া সমাজ, নিপন গোস্বামীক লৈ কিমান আবেগী অসমীয়া জাতি। বিধাতাই সাজিলে তোমাৰ পদুম চকুটি, চমক নীলা বিজুলীৰে গোলাপ কোমল পাহিটি। নিপন গোস্বামী এটা নাম, এটা আবেগ। অসমীয়া জাতিয়ে নিপন গোস্বামীক চিনি পাইছে, অসমীয়া জাতিয়ে নিপন গোস্বামীক শ্ৰদ্ধা কৰে। শৈশৱৰ পৰা বৃদ্ধ অৱস্থালৈ নিপন গোস্বামীয়ে অসমীয়া অভিনয় জগতক দি গৈছে বহুখিনি, আৰু তাৰেই শ্ৰদ্ধা হিচাপে এতিয়া অসমীয়া জাতিয়ে, অসমীয়া চিনেমা ভাল পোৱা মানুহে আগবঢ়াইছে নিপন গোস্বামীলৈ বিশেষ শ্ৰদ্ধা। নিপন গোস্বামীৰ দ্বাৰা অভিনীত আৰু পৰিচালিত শেষৰখন অসমীয়া ছবি ডক্টৰ বেজবৰুৱাটো। ডক্টৰ বেজবৰুৱাটো চাবলৈ এতিয়া হেতা ওপৰা লাগিছে অসমৰ চলচ্চিত্ৰ গৃহসমূহ, অসমৰ চিনেমা হলসমূহ ভৰি পৰিছে দৰ্শকেৰে। নিজে এক অভিলেখ গঢ়িলে ডক্টৰ বেজবৰুৱাই, মৃত্যুৰ পাছতো যেন সেই অভিলেখৰ অংশীদাৰ হ'ল নিপন গোস্বামী। অসমীয়া জাতিয়ে, অসমীয়া চিনেমা ভাল পোৱা মানুহে সদায় মনত ৰাখিব নিপন গোস্বামীক, আৰু সেই কথাৰ উমান দিলে ডক্টৰ বেজবৰুৱাৰ প্ৰতি দেখুওৱা বিশেষ কৃতজ্ঞতা আৰু মৰমৰ জৰিয়তে।
থ্যাংকস ফর ওয়াচিং মাই ভিডিও যদি আপনাদের ভিডিওটো চাই ভাল পাইছে লাইক কমেন্ট শেয়ার তো সাবস্ক্রাইব করো ও যে লাল वाला বাটন আছে উসপে আপনি জিজাজি ফেক কে মারো ইয়া ফুফাজি মুঝে নি পাতা বাস ক্লিক হো জানা চাহিয়ে আর মে ভি জা রাহা হুঁ মুঝে মুঠিয়া পেলনে জানা হ্যায় বাই বোহে